পৃথিৱীৰ সোঁমাজেৰে পূব পশ্চিমা পৰিকল্পনা কৰা ৰেখাডালক কি বোলে? আৰু বিকল্পসমূহ হ'ল ক দ্ৰাঘিমা ৰেখা, খ কৰ্কট ৰেখা, গ মকৰ ৰেখা, খ বিষুৱ ৰেখা। আৰু শুদ্ধ উত্তৰ হ'ব বিষুৱ ৰেখা। পৰৱৰ্তী প্ৰশ্ন, গ্ৰীণিজ মান মন্দিৰ ক'ত অৱস্থিত? বিকল্পসমূহ হ'ল ক লণ্ডন, খ চিকাগো, গ পেৰিছ, খ বষ্টন। আৰু শুদ্ধ উত্তৰ হ'ব ক লণ্ডন। পৰৱৰ্তী প্ৰশ্ন, সূৰ্যৰ ৰশ্মিৰ তীব্ৰতাৰ ভিত্তিত পৃথিৱীৰ উপৰিভাগক কেইটা তাপমণ্ডলত ভাগ কৰা হৈছে? বিকল্পসমূহ হ'ল ক দুটা, খ তিনিটা, গ চাৰিটা, খ পাঁচটা। আৰু শুদ্ধ উত্তৰ হ'ব খ তিনিটা। আৰু এই তিনিটা তাপমণ্ডল হ'ল গ্ৰীষ্মমণ্ডল, নাতিশীতোষ্ণমণ্ডল আৰু শীতমণ্ডল। পৰৱৰ্তী প্ৰশ্ন, প্ৰশান্ত মহাসাগৰৰ বুকুত থকা আটাইতকৈ গভীৰতম খাদটোৰ নাম কি? বিকল্পসমূহ হ'ল ক মেৰিয়ানা খাদ, খ ফিলিপাইন খাদ, গ টংগা খাদ, খ দক্ষিণ চেণ্ডুইচ খাদ। আৰু শুদ্ধ উত্তৰ হ'ব ক মেৰিয়ানা খাদ। পৰৱৰ্তী প্ৰশ্ন, পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰখনৰ নাম কি? বিকল্পসমূহ হ'ল ক প্ৰশান্ত মহাসাগৰ, খ ভাৰত মহাসাগৰ, গ আটলাণ্টিক মহাসাগৰ, খ দক্ষিণ মহাসাগৰ। আৰু শুদ্ধ উত্তৰ হ'ব গ আটলাণ্টিক মহাসাগৰ। আৰু এই মহাসাগৰখনৰ আকৃতি ইংৰাজীৰ এছ আখৰটোৰ দৰে। পৰৱৰ্তী প্ৰশ্ন, এছিয়া মহাদেশ আৰু ইউৰোপ মহাদেশক পৃথক কৰা পৰ্বতমালাৰ নাম কি? বিকল্পসমূহ হ'ল ক এণ্ডিজ, খ হিমালয়, গ ইউৰাল, খ বিন্ধা। আৰু শুদ্ধ উত্তৰ হ'ব গ ইউৰাল। ইউৰাল পৰ্বতমালাই এছিয়া মহাদেশ আৰু ইউৰোপ মহাদেশক পৃথক কৰিছে। পৰৱৰ্তী প্ৰশ্ন, পৃথিৱীৰ দ্বিতীয় বৃহৎ মহাদেশখনৰ নাম কি? বিকল্পসমূহ হ'ল ক ইউৰোপ, খ এছিয়া, গ আফ্ৰিকা, খ উত্তৰ আমেৰিকা। আৰু শুদ্ধ উত্তৰ হ'ব গ আফ্ৰিকা। পৰৱৰ্তী প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ দেশখনৰ নাম কি? বিকল্পসমূহ হ'ল ক চীন, খ ৰাছিয়া, গ ভাৰত, খ ব্ৰাজিল। আৰু শুদ্ধ উত্তৰ হ'ল খ ৰাছিয়া। ৰাছিয়া পৃথিৱীৰ আটাইতকৈ ডাঙৰ দেশ। পৰৱৰ্তী প্ৰশ্ন, মাটিকালিৰ ফালৰ পৰা পৃথিৱীৰ ভিতৰত ভাৰতৰ স্থান কিমান? বিকল্পসমূহ হ'ল ক দ্বিতীয়, খ চতুৰ্থ, গ ষষ্ঠ, খ সপ্তম। আৰু শুদ্ধ উত্তৰ হ'ব খ সপ্তম। মাটিকালিৰ ফালৰ পৰা পৃথিৱীৰ ভিতৰত ভাৰতৰ স্থান সপ্তম। আৰু জনসংখ্যাৰ ফালৰ পৰা ভাৰতৰ স্থান দ্বিতীয়। পৰৱৰ্তী প্ৰশ্ন, পৃথিৱীৰ সৰ্ববৃহৎ উষ্ণ মৰুভূমি চাহাৰাপন মহাদেশত অৱস্থিত। বিকল্পসমূহ হ'ল ক এছিয়া, খ ইউৰোপ, গ আফ্ৰিকা, খ অচেনিয়া। আৰু শুদ্ধ উত্তৰ হ'ব গ আফ্ৰিকা। আৰু আফ্ৰিকা মহাদেশতেই পৃথিৱীৰ আটাইতকৈ দীঘল নদী নীল নদী অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, পৃথিৱীৰ দীৰ্ঘতম পৰ্বতমালাৰ নাম কি? বিকল্পসমূহ হ'ল ক হিমালয়, খ এণ্ডিজ, গ ইউৰাল, খ আৰাৱলী। আৰু শুদ্ধ উত্তৰ হ'ব খ এণ্ডিজ। এণ্ডিজ পৰ্বতমালা দক্ষিণ আমেৰিকাৰ পশ্চিম ফালেদি উত্তৰ দক্ষিণাকৈ বিস্তৃত হৈ আছে। পৰৱৰ্তী প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ বহল নদীখনৰ নাম কি? বিকল্পসমূহ হ'ল ক গংগা, খ আমাজান, গ নীল, খ শতাব্দী। আৰু শুদ্ধ উত্তৰ হ'ব খ আমাজান। আৰু এই আমাজান নদীখন দক্ষিণ আমেৰিকাৰ মাজেদি পশ্চিমৰ পৰা পূবলৈ বৈ গৈছে। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ সৰ্ববৃহৎ ৰাজ্য কোনখন? বিকল্পসমূহ হ'ল ক গুজৰাট, খ মধ্যপ্ৰদেশ, গ ৰাজস্থান, খ মহাৰাষ্ট্ৰ। আৰু শুদ্ধ উত্তৰ হ'ল গ ৰাজস্থান। পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় মানসময় আৰু গ্ৰীণিজ মানসময়ৰ মাজত পাৰ্থক্য কিমান? বিকল্পসমূহ হ'ল ক পাঁচ ঘণ্টা, খ পাঁচ ঘণ্টা ত্ৰিছ মিনিট, গ চাৰি ঘণ্টা, খ চাৰি ঘণ্টা ত্ৰিছ মিনিট।
আৰু শুদ্ধ উত্তৰ হ'ব খ 5 ঘণ্টা 30 মিনিট। পৰৱৰ্তী প্ৰশ্ন, দক্ষিণ ভাৰতৰ আটাইতকৈ ওখ শৃংগটোৰ নাম কি? বিকল্পসমূহ হ'ল ক আনাইমুৰি, খ কাঞ্চনজংঘা, গ ধূপগড়, খ এটাও নহয়। আৰু শুদ্ধ উত্তৰ হ'ব ক আনাইমুৰি। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ ৰাষ্ট্ৰপতি ভৱনটো কোনটো শিলাখণ্ডৰ ওপৰত অৱস্থিত? বিকল্পসমূহ হ'ল ক আৰাৱলী হিল, খ সাতপুৰা হিল, গ ৰাইসেনা হিল, খ এটাও নহয়। আৰু শুদ্ধ উত্তৰ হ'ব গ ৰাইসেনা হিল। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ আটাইতকৈ উত্তৰ দিশত থকা ঠাইখনৰ নাম কি? বিকল্পসমূহ হ'ল ক ইন্দিৰা পইণ্ট, খ ইন্দ্ৰকল, গ কিবিথু, খ গড়মুটা। আৰু শুদ্ধ উত্তৰ হ'ব খ ইন্দ্ৰকল। ইন্দিৰা পইণ্ট আটাইতকৈ দক্ষিণ দিশত থকা ঠাই আৰু এইখন আছে আন্দামান নিকোবৰ দ্বীপপুঞ্জত। কিবিথু হ'ল আটাইতকৈ পূবফালে থকা ঠাই আৰু ই অৰুণাচল প্ৰদেশত অৱস্থিত। গড়মুটা আটাইতকৈ পশ্চিমফালে থকা ঠাই, ই গুজৰাটত অৱস্থিত। কিবিথু আৰু গড়মুটাৰ মাজত সময়ৰ পাৰ্থক্য 2 ঘণ্টা। পৰৱৰ্তী প্ৰশ্ন, কৰ্কট ৰেখা ভাৰতৰ কেইখন ৰাজ্যৰ মাজেৰে গৈছে? বিকল্পসমূহ হ'ল ক 6খন, খ 7খন, গ 8খন, খ 9খন। আৰু শুদ্ধ উত্তৰ হ'ল গ 8খন। আৰু এই 8খন ৰাজ্য হ'ল গুজৰাট, ৰাজস্থান, মধ্যপ্ৰদেশ, ছত্তীশগড়, ঝাৰখণ্ড, ত্ৰিপুৰা, মিজোৰাম আৰু পশ্চিমবংগ। ঝাৰখণ্ডৰ ৰাজধানী ৰাঁচী কৰ্কট ৰেখাৰ ঠিক ওপৰতে অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, কোনখন দেশে ভাৰতৰ সৈতে আটাইতকৈ দীঘল সীমাৰেখাৰ ভাগ বতৰা কৰিছে? বিকল্পসমূহ হ'ল ক বাংলাদেশ, খ চীন, গ ভূটান, খ পাকিস্তান। আৰু শুদ্ধ উত্তৰ হ'ব ক বাংলাদেশ। আৰু তৃতীয় দেশখন হ'ল চীন। বাংলাদেশৰ পিছতেই চীনে আটাইতকৈ দীঘল সীমাৰেখা ভাৰতৰ সৈতে ভাগ বতৰা কৰিছে। আজিৰ ভিডিঅ'টোৰ অন্তিম প্ৰশ্ন, পৃথিৱীৰ মুঠ মাটিকালিৰ কিমান শতাংশ ভাৰতবৰ্ষই আগুৰি আছে? আৰু বিকল্পসমূহ হ'ল ক 2.4 শতাংশ, খ 2.6 শতাংশ, গ 3.1 শতাংশ, খ 2.8 শতাংশ। আৰু শুদ্ধ উত্তৰ হ'ব ক 2.4 শতাংশ। আজিলৈ ইমানেই। আশা কৰিছোঁ আমাৰ ভিডিঅ'সমূহে আপোনালোকক অলপ হ'লেও উপকৃত কৰিব পাৰিছে। যদি আমাৰ ভিডিঅ'সমূহ চাই আপোনালোকে ভাল পাইছে, তেনেহ'লে আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব।